নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে খন্দিয়া কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 16 নৱেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ মীৰাট বৰঠাকুৰে এটা ডাঙৰ মন্তব্য কৰিছে। প্ৰথমদিন আজমল বিজেপিৰ বাবে অক্সিজেন, এই মন্তব্য কৰিছে মীৰাট বৰঠাকুৰে। হাল এৰি শিয়াল খেদা হিমন্ত বিশ্ব শৰ্মাই হিন্দু মুছলমান আৰু পদৰবাই পদৰবাই খেলা আৰম্ভ কৰিছে, এই মন্তব্য কৰিছে মীৰাট বৰঠাকুৰে। পৰৱৰ্তী খবৰটো হৈছে এইবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মহম্মদ স্বামীৰ প্ৰশংসাত এইবাৰ পঞ্চমুখ হৈ পৰিছে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। ভৱিষ্যত প্ৰজন্মই মহম্মদ স্বামীক মনত ৰাখিব লাগিব, এই মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মহম্মদ স্বামীৰ প্ৰশংসাত এইবাৰ পঞ্চমুখ হৈ পৰিছে নৰেন্দ্ৰ মোদী। টুইটযোগে নৰেন্দ্ৰ মোদীয়ে এনে মন্তব্য কৰা পৰিলক্ষিত হৈছে। আন এটা খবৰ হৈছে বিৰাট কোহলিক উদ্দেশ্য কৰি আৱেগিকভাৱে মন্তব্য কৰিছে শচীন টেণ্ডুলকাৰে। ক্ৰিকেটৰ ভগৱান শচীন টেণ্ডুলকাৰে বিৰাট কোহলিক উদ্দেশ্য কৰি আৱেগিক বাৰ্তা দেশবাসীক প্ৰদান কৰিছে। শচীন টেণ্ডুলকাৰে কয় যে সৰু ল'ৰাটো এতিয়া বিৰাট, সৰু ল'ৰাটো এতিয়া বিৰাট হৈ পৰিছে, খেলুৱৈ হৈ পৰিছে। ক্ৰিকেটৰ ভগৱান শচীন টেণ্ডুলকাৰে এইদৰে মন্তব্য কৰিছে বিৰাট কোহলিক লৈ। জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ, সৰু ল'ৰাটো এতিয়া ডাঙৰ হৈ পৰিছে। বিৰাট কোহলিক উদ্দেশ্য কৰি এইবাৰ শচীন টেণ্ডুলকাৰে এনেধৰণে মন্তব্য কৰিছে, সৰু ল'ৰাটো এতিয়া বিৰাট খেলুৱৈ হৈ পৰিল। আৱেগিকভাৱে শচীন টেণ্ডুলকাৰে এইদৰে মন্তব্য কৰা পৰিলক্ষিত হৈছে। সৰু ল'ৰাটো এতিয়া বিৰাট খেলুৱৈ হৈ পৰিছে বুলি মন্তব্য কৰিছে ক্ৰিকেটৰ ভগৱান শচীন টেণ্ডুলকাৰে। মোৰ ভৰিত ধৰিবলৈ আহোঁতে ড্ৰেছিং ৰুমত সকলোৱে হাঁহিছিল বিৰাটক লৈ, আজি তেওঁ মোৰ ৰেকৰ্ড ভংগ কৰিলে, এই মন্তব্য কৰিছে শচীন টেণ্ডুলকাৰে। এজন ভাৰতীয়ই মোৰ ৰেকৰ্ড ভংগ কৰিলে, আজি মই বৰ সুখী। বিৰাট কোহলিক উদ্দেশ্য কৰি আৱেগিক বাৰ্তা দিছে শচীন টেণ্ডুলকাৰে। বিশ্বকাপৰ মাজতে বিৰাট কোহলিক অভিলেখ ভংগ কৰিছে। বিৰাট কোহলিয়ে সংগ্ৰহ কৰিছে 50 সংখ্যক শতৰান, শচীন টেণ্ডুলকাৰৰ ৰেকৰ্ড ভংগ কৰিছে। ৰেকৰ্ড ভংগ কৰি এতিয়া অভিলেখ গঢ়িছে এইবাৰ বিৰাট কোহলিয়ে। এদিনীয়া ক্ৰিকেটত শতৰান সংগ্ৰহ কৰি পুনৰ জিলিকিছে বিৰাট কোহলি। বিশ্বকাপত সৰ্বাধিক ৰাণ কৰা খেলুৱৈ হিচাপেও পৰিগণিত হৈছে বিৰাট। ইয়াৰ পাছতে কোহলিলৈ ক্ৰিকেটৰ ভগৱানে জ্ঞাপন কৰিছে শুভেচ্ছা। আন এটা ডাঙৰ খবৰ হৈছে চন্দ্ৰযান 3 লৈ যোৱা ৰকেটৰ এটা অংশ খহি পৰিছে সাগৰত। চন্দ্ৰযানক লৈ যোৱা ৰকেটৰ এটা অংশ খহি পৰিছে সাগৰত, ইছৰোই নিশ্চিত কৰিছে এই তথ্য। আমেৰিকাৰ সাগৰত খহি পৰিছে LV M3 M4 ওপৰৰ ক্ৰায়োজেনিক অংশ। আমেৰিকাৰ সমীপৰ প্ৰশান্ত মহাসাগৰত অংশটো খহি পৰা বুলি নিশ্চিত কৰিছে ইছৰোই। 124 দিনৰ অন্তত 15 নৱেম্বৰৰ মাজনিশা সৰি পৰিছে ৰকেটৰ অংশটো। LV M3 M4ৰ ওপৰৰ ক্ৰায়োজেনিক অংশৰ ব্যাস 13 ফুট, দৈৰ্ঘ্য হৈছে 44 ফুট। ইয়াৰ ভিতৰত আছিল 28 মেট্ৰিক টন ইন্ধন। ইয়াৰ ভিতৰত 28 মেট্ৰিক টন ইন্ধন আছিল বুলি জানিব পৰা গৈছে। আন এটা ব্ৰেকিং নিউজ হৈছে কয়লা কোম্পানীৰ অট্টালিকাত ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত কৰিছে, 25 গৰাকীকৈ লোকৰ মৃত্যু হৈছে। চীনৰ চাংচি প্ৰদেশৰ লুলিয়াঙত কয়লা কোম্পানীৰ এটা ভৱনত ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটি 25 গৰাকীকৈ লোকৰ মৃত্যু হৈছে। আজি পুৱা প্ৰায় 6:50 বজাত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। অগ্নিকাণ্ড সংঘটিত হোৱাৰ পাছত এতিয়ালৈকে 63 জন লোকৰ অট্টালিকাটোৰ পৰা উদ্ধাৰ কৰা হৈছে আৰু ইয়াৰে 51 জন লোকক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। চীনৰ স্থানীয় চৰকাৰী সংবাদ মাধ্যমে জনোৱা অনুসৰি চাংচি প্ৰদেশৰ লুলিয়াং চহৰৰ লিচি জিলাৰ য়ংজু কয়লা কোম্পানীৰ 4 মহলীয়া অট্টালিকাত অগ্নিকাণ্ড সংঘটিত হৈছে। আন এক ডাঙৰ খবৰ হৈছে পুনৰ চলন্ত ৰেলত লাগিছে ভয়ংকৰ জুই। উত্তৰ প্ৰদেশৰ ইটাবাদ ৰেলত লাগিছে ভয়ংকৰ জুই, দপদপকৈ জ্বলি উঠিছে যাত্ৰীবাহী 12554 বৈশালী এক্সপ্ৰেছখন। বিহাৰ উত্তৰ প্ৰদেশৰ যাত্ৰীৰে ভৰি আছিল ৰেলখন, আমি জনাই আছো এটা ডাঙৰ খবৰ, কিয়নো ভয়ংকৰ ঘটনা সংঘটিত হৈছে। ভয়ংকৰ ঘটনাত অগ্নিদগ্ধ হৈছে 19 গৰাকীকৈ যাত্ৰী।
S1 Dobat Boyankor Ognikandor Kutopat Gorise Ognikandor Logologe Rokai Dia Hose Elkonia, the Sanko Apologa de Kibole Paise Punor Solonto Renot Lagise Boyankor Zui Utorpodekor Itabat Itabat Relot Lagise Boyankor Zui Unois Goraki Koi Luke Gibonte Ognidog Dohoi Police S1 Dobat ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটি 19 জনকৈ যাত্ৰী অগ্নিদগ্ধ হৈ পৰিছে আনে ডাঙৰ খবৰ হৈছে এবাৰ আজমল হালেক মানে কি মুখ্যমন্ত্ৰীৰ মুখত এবাৰ আজমলৰ খইঙ্গা এজন আজমল খালেকৰ বিৰুদ্ধে আমাৰ যুঁজ নহয় লাভ জিহাদ কৰুছৰ ভূমি জিহাদ সকলোপুৰ আজমলৰ ভিতৰতেই পৰে বুলি মন্তব্য কৰিছে খুদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই 70 বছৰীয়া আজমলৰ বিৰুদ্ধে কথা কই কি লাভ মোৰ মতে আজমলৰ খইঙ্কা বেলেগ আজমল খালেকৰ নাম লৈ মুখ্যমন্ত্ৰীৰ তীক্ষ্ণ বাক্যবান অসমৰ সুকে কোনে টকা অগণন আজমল আমাৰ খত্ৰু এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই তেওঁ লগতে কয় যে 70 বছৰীয়া আজমলৰ বিৰুদ্ধে কথা কই কি লাভ অসমৰ সুকে কোনে টকা অগণন আজমল আমাৰ খত্ৰু আজমল এটা প্ৰতীক এজন আজমল খালেকৰ বিৰুদ্ধে আমাৰ যুঁজ নহয় বুলি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰিছে আৰু কয় যে আজমল আমাৰ আজমল এটা প্ৰতীক আজমল বুলি এটা শ্ৰেণীক বুজোৱা হৈছে এই শ্ৰেণীটোৰ ভিতৰত খালেকো পৰিছে খালেকক কন্ট্ৰোল কৰাৰ তাবিজ মোৰ ওচৰত আছে এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মুখ্যমন্ত্ৰী ডক্টৰ শর্মাই কয় যে এজন আজমল খালেকৰ বিৰুদ্ধে আমাৰ যুঁজ নহয় পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে বস্তাই বস্তাই জ্বলাই দিয়া হৈছে চৰকাৰে যোগান ধৰা পাঠ্যপুথি বৰপেটা শিক্ষা বিষয়া কাৰ্যালয়ত ভয়ংকৰ কাণ্ড জ্বলাই দিয়া হৈছে চৰকাৰে যোগান ধৰা খ খ কিতাপ চেঙা খণ্ড প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয়ত পাঠ্যপুথি জ্বলাই দিয়াক লৈ তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে শিক্ষা বিষয়াৰ নিজ খিয়াল খুচি মতে চলিছে কাৰ্যালয় শিক্ষা বিষয়াৰ লীলাধৰ দাসৰ নেতৃত্বত জ্বলিছে প্ৰায় এক ট্ৰাক কিতাপ অতি ৰহস্যজনক অৱস্থাত চলিছে খণ্ড প্ৰাথমিক শিক্ষক বিষয়াৰ কাৰ্যালয় দেখিও নেদেখা ভাওত হৈছে শিক্ষা বিষয়াৰ উৰ্ধতম কৰ্তৃপক্ষই শিক্ষা বিষয়া লীলাধৰ দাসৰ নেতৃত্ব চৰকাৰে যোগান ধৰা পাঠ্যপুথি পৰি ৰৈছে শ্ৰেণীকোঠাত বিগত দুমাহৰো অধিক সময় শ্ৰেণীকোঠাতে পৰি আছে খ খ কিতাপ আন এটা খবৰ হৈছে ঘৰত কোনো নতকাৰ খোজুক লৈ দৰ্শনৰ চেষ্টা কৰা হৈছিল আৰু তাৰ পিছত অভিযুক্তৰ যৌনাংগ কাটি লৈ থানাত উপস্থিত হৈছে যুৱতী ঘৰত অকলে থাকি তাৰে খোজুক লৈ ঘৰৰ পৰিচাৰকে দৰ্শন কৰিবলৈ চেষ্টা কৰিছিল এগৰাকী যুৱতীক যুৱতীগৰাকীয়ে নিজৰ মৰ্যাদা ৰক্ষাৰ বাবে কেনেবাকৈ পাকঘৰত আশ্ৰয় লৈছে কিন্তু মিনিটৰ ভিতৰতে তেওঁ পাকঘৰৰ পৰা ওলাই আহিল হাতত চোকা এখন অস্ত্ৰ লৈ যুৱতীগৰাকীয়ে চিধাই অভিযুক্তৰ যৌনাংগ কাটি পেলাইছে আৰু তাৰ পিছত হাতত কটা যৌনাংগ লৈ তেওঁ থানাত হাজিৰ হৈছে গোটেই ঘটনাটোৰ তেওঁ বিৱৰি কৈছে ইপিনে যুৱতীগৰাকীৰ এই কাৰ্য দেখি স্তম্ভিত হৈ পৰিছে আৰু কিউ